Hello viewers, welcome to Bhadra IAS Academy. আজি মই এই ভিডিওটোত মই এটা ইম্পৰ্টেন্ট টপিক that is মিছন ৱাটছাল্য তাৰ বিষয়ে মই ডিসকাস কৰিম। বাট এই মিছনটো ডিসকাস কৰাৰ আগতে মই চাও যে আমাৰ আপকামিং Bhadra IAS যিখিনি ফাউন্ডেশন বেটচ আছে সেই ফাউন্ডেশন বেটচ কেতিয়াৰ পৰা আৰম্ভ হ'ব আৰু তাৰ ফিজ কেনেকুৱা হয়। ওকে, যদি আমি চাবলৈ যাওঁ আমাৰ যেটো আপকামিং ফাউন্ডেশন বেটচ আছে আৰম্ভ হ'বলৈ গৈ আছে from 27 February 2025 আৰু এই ফাউন্ডেশন বেটচ গুৱাহাটী ব্ৰাঞ্চতো হ'ব আৰু লগতে আমাৰ যেটো যোৰহাট ব্ৰাঞ্চ আছে তাতো আৰম্ভ হ'ব। লগতে এই বেটচেছ বিলাক অফলাইন মোডত এভেইলেবল থাকিব আৰু লগতে অনলাইন মোডত এভেইলেবল থাকিব। তো আপোনালোকে আমাৰ গুৱাহাটী আৰু যোৰহাট ব্ৰাঞ্চত অফলাইন ক্লাसेছ কৰিব পাৰে অৰ আপোনালোকে ইণ্ডিয়াৰ যিকোনো জায়গাৰ পৰা আমাৰ অনলাইন ক্লাसेছ বিলাকো আপোনালোকে উপভোগ কৰিব পাৰিব। আৰু এই ফিজ বিলাক আমি বহুত সাংঘাতিক বেছি ফিজ ৰাখা নাই কিয়া এটা নমিনাল ফিজ ৰাখা হৈছে যাতে যিখিনি ষ্টুডেন্ট আছে তেখেতসকলে এই কোৰ্সৰ এক্সেস ইজিলি ল'ব পাৰে। তো এই অফলাইন কোৰ্সৰ আপোনাৰ ফিজ হ'ব মাত্ৰ 45,000 rupees আৰু অনলাইন বেটছৰ ফিজ হ'ব মাত্ৰ 35,000 rupees only। আৰু যিসকল আপোনাৰ BPL আছে BPL ষ্টুডেন্ট আছে তেখেতসকলৰ কাৰণে আমাৰ স্পেশাল ডিসকাউন্ট থাকিব বা আৰু বেলেগ বেলেগ আমাৰ অন্যান্য স্পেশাল কিছুমান ডিসকাউন্টটো আছে। আপোনালোকে যদি অধিক জানিব বিচাৰে আমাৰ যেটো ফোন নম্বৰ আছে 863839 ইয়াত আপুনি কল কৰিব পাৰে। ওকে, তো এতিয়া আমি আহো আমাৰ টপিকটোলৈকে। তো আমাৰ টপিকটো হৈছে মিছন ৱাটছাল্য। যদি আমি চাবলৈ যাওঁ এই বেসিক্যালি মিছনটো কেনেকুৱা হয় চাইল্ড ডেভেলপমেন্টৰ কাৰণে ওকে চাইল্ডৰ গ্ৰোথৰ কাৰণে এই মিছনটো আৰম্ভ কৰা হৈছে। তো আপুনি দেখা পাইছে চাগে the mission ৱাটছাল্য step towards the better future of every child। ওকে, ইয়াত আপোনালোকে মন কৰিব ইয়াত কি বস্তু আছে। ওকে, সিম্পল এটা বস্তু মনত ৰাখিব যে এই যেটো মিশন হয় এটা এটা রোড ম্যাপ হয়। ওকে, এটা ক'ব গ'লে মিশন হয় চাইল্ড ডেভেলপমেন্টৰ আৰু চাইল্ড প্ৰায়োৰিটি যিখিনি আছে তাক ফুলফিলমেন্ট কৰিবৰ কাৰণে এই সিম্পল এটো মিশনটো বনোৱা হৈছে। ঠিক আছে, তো এটা আপোনালোকে চাওক লিখি থোৱা আছে ইট ইজ এ রোড ম্যাপ টু এচিভ চাইল্ড ডেভেলপমেন্ট এন্ড চাইল্ড প্ৰটেকশন প্ৰায়োৰিটিজ aligned with the sustainable development goals। ওকে, তো আপোনালোকে চাগে গম পায় যোনে এই APSC বা UPSC কাৰণে প্ৰিপাৰেচন কৰি আছে যে আমাৰ SDG গোল কিমানটা আছে। তো আপোনালোকে মোক কমেন্ট সেকশনত জনাব আমাৰ SDG গোল কিমান কিটা আছে। ওকে, আৰু লগতে চাইল্ড ডেভেলপমেন্টৰ কাৰণে কি কোন কিটা SDG গোল আছে সেইকিটা আপোনালোকে মোক কমেন্ট কৰি মোক জনাব। ঠিক আছে, নেক্সট আপোনালোকে চাও এই যেটো মিশন আছে কি হয় এট এমফাসাইজ কৰা হয় অন চাইল্ড ৰাইটস এডভোকেসি এৱাৰনেস। ওকে, আৰু লগতে স্ট্ৰেংথেনিং অফ দ্য জুভেনাইল জাস্টিস কেয়াৰ। ওকে, ইয়াত আপোনালোকে চাও this scheme okay is implemented by as a centrally sponsored scheme okay since 2021-22। centrally sponsored scheme মানে কেনেকুৱা হয় যে ইয়াক আলটিমেটলি ভাগ কৰা হয় পইচাটো কি কৰা হয় সেন্টাৰ আৰু ষ্টেটছে কি কৰে আলটিমেটলি ভাগ কৰি পেলাই ডিস্ট্ৰিবিউশন কৰি পেলাই স্কিমখন ইমপ্লিমেন্ট কৰে। ঠিক আছে, জেনাৰেলি কেনেকুৱা 60:40 হয় বাট নৰ্থ ইষ্টৰ ষ্টেটছৰ কাৰণে আৰু তিনিখন হিমালয়ান ষ্টেটছৰ কাৰণে কি হয় 90:10 হয়। ওকে, তো ইয়াত চাব এতিয়া মোৰঅভাৰ এই যিখন স্কিম আছে স্কিমখনক ইমপ্লিমেন্ট কোনে কৰি আছে ইয়াৰ নডেল মিনিষ্ট্ৰি কোনটো হয় আপুনি যদি চাই মিনিষ্ট্ৰি অফ ওকে ওমেন এণ্ড চাইল্ড ডেভেলপমেন্ট। ওকে, তো সিম্পল এটা মিশন হয় বেসিক্যালি কি হয় মিশনটো কাৰ কাৰণে হৈছে যে চাইল্ড ডেভেলপমেন্ট ওকে আৰু চাইল্ড প্ৰায়োৰিটি যিখিনি আছে তাক আমি ফুলফিলমেন্ট কৰিব লাগে আৰু লগতে যিখিনি গোল হ'ব যিখিনি আমাৰ ডেভেলপমেন্ট হ'ব কি হ'ব লাগে দে শুড বি এলাইন উইথ দ্য সাস্টেইনেবল ডেভেলপমেন্ট গোল। ঠিক আছে, তো আজি আমাৰ ভিডিওটো ইমানতে সমাপ্ত হৈছে। তো এনেকুৱা সৰু সৰু ভিডিও লৈ পেলাই মই আৰু আপকামিং এনেকুৱা সৰু সৰু টপিক লৈ পেলাই মই আপকামিং ভিডিওছত আপোনালোকৰ কাৰণে লৈ আহিম। ঠিক আছে, ওকে, তো দ্যাটছ অল ফৰ টুডে, থেংক ইউ।